হাই ফ্ৰেণ্ড, গুড মৰ্ণিং। এতিয়া ৰাতিপুৱা 9টা বাজিলে, কাম বন কৰি আজৰি হ'লোঁ, গা পা ধুই আহিলোঁ। লগতে আজি আমাৰ আইতা আৰু আতাৰ কাম, মাজু বৰদেউতাহঁতৰ ঘৰত কৰিছে, তাত খানাও আছে আজি দুপৰীয়া। সকলোৰে ভিডিঅ'বিলাক চাই থাকিব, দেখাই থাকিম। সেয়া ৰাতিপুৱা আইচক্ৰীম, সেই 9টা বজাতে আইচক্ৰীম। দেউতা এয়া ঠাণ্ডা আনিছে চকৰ পৰা, আৰু ইয়াৰ চিষ্টাৰে ভাত খাই আছে ৰাতিপুৱাৰ কেঁচা চব্জি বজাৰৰ পৰা আনিছে দেউতাই। আমো আনিছে, পায়স বনাব বাইদেউ, সেইকাৰণে গাখীৰৰ পেকেট আৰু খিচমিচ লৈ আহিছে। ঠাণ্ডা বটলটো ফ্ৰিজৰ ভিতৰতে থৈ দিওঁ। ফ্ৰিজটো খালীয়ে আছে বৰ্তমান, এতিয়া কৈ নাই, মায়ে পিছত থ'ব বাৰু চব্জিবিলাক সোমাই। এয়া মাছ আৰু এয়া ছাগলী মাংস, ওপৰত গোটেই আলুখিনি আছে, তলত আছে বাৰু মাংস। আৰু বৰতা আৰু দাদাই বনাই আছে, বহুত গৰম গোটেই। ইমান গৰম, ভাত খাব যাই আছো এতিয়া। সেই চব খানা খাবক লাগি এতিয়া গৰমতে বাটত। বৰদেউতা আঁতৰ বাইদেউ তাই থাকিলে বহুত দিন, আজি ঘৰত যায়গৈ আৰু নিব আহিছে ভিনদৈ। সেয়া যায় আৰু গোটেই মাহাই ৰখি আছে আৰু। ভাত খালোঁ, গোটেইকেইটা খাই পিনে পথাৰ ফালে, অলপ গৰম বহুত, সেইকাৰণে পথাৰ ধুনীয়া, একদম বতাহ খাব আহিছে, বতাহ খাব, ভাত খালোঁ আৰু বতাহো খাম। ইমান ধুনীয়া বতাহ, বুনু এফালে, এই ওপৰ বা, ইমান ধুনীয়া বতাহ, একদম সুন্দৰ বতাহ, ইমান ধুনীয়া সেউজীয়া পৰিৱেশ, এটা ভাল ধুনীয়া বতাহ, সকলোৱে বতাহ খাবলৈ আহিছে ইয়াত। ভিডিঅ' যাব
ডিফেন্সৰ চাকৰি পাব আৰু লম্বু আগিন পোৱালি কি কৰি আছ তুমি খেলে আজিলৈ এইটো ভিডিঅ' ইয়াতে সমাপ্ত কৰোঁ আকৌ নেক্সট ভিডিঅ'ত আপোনালোকক লগ পাই আছোঁ সকলোকে বাই বাই হ্যাঁ।